আমাৰ চাৰিওফালে বিভিন্ন আকৃতি আৰু ৰঙৰ পাত দেখা যায়। পাতবোৰৰ আকৃতি আৰু ৰং বিভিন্ন ধৰণৰ দেখা যায়। কিছুমান একবীজপত্ৰী উদ্ভিদৰ পাত আৰু কিছুমান দ্বিবীজপত্ৰী উদ্ভিদৰ পাত। এইবোৰ হৈছে দ্বিবীজপত্ৰী উদ্ভিদৰ পাত আৰু এইবোৰ হৈছে একবীজপত্ৰী উদ্ভিদৰ পাত। একবীজপত্ৰী আৰু দ্বিবীজপত্ৰী উদ্ভিদৰ পাতৰ গঠন বেলেগ বেলেগ ধৰণৰ হয়। এতিয়া চাওঁ দ্বিবীজপত্ৰী উদ্ভিদৰ পাতৰ গঠন কেনেকুৱা হয়। এইডাল হৈছে পাতৰ ঠাৰি। এইডোখৰ হৈছে পাতৰ গুৰি আৰু ওপৰৰ এই জোঙা মূৰটো হৈছে পাতৰ আগলি। পাতৰ গুৰিৰ পৰা আগলিলৈকে যিডাল ডাঙৰ হীৰা যোৱা দেখা যায় তাক কোৱা হয় মধ্য হীৰা। মধ্য হীৰাৰ পৰা দুইফালে ওলাই যোৱা হীৰাবিলাকক কোৱা হয় শাখা হীৰা। শাখা হীৰাৰ পৰা গোটেই পাতখন ছাটি ধৰি থকা সৰু সৰু হীৰাবিলাকক কোৱা হয় উপহীৰা। গছৰ পাতৰ তলফালে দেখা সৰু সৰু ফুটাবিলাকক কোৱা হয় পত্ৰৰন্ধ্ৰ। ইয়াৰ মাজেদি বায়ু চলাচল কৰে। একবীজপত্ৰী উদ্ভিদৰ পাতত এডাল মধ্য হীৰা থাকে আৰু আন কিছুমান হীৰা পাতৰ গুৰিৰ পৰা আগলিলৈকে সমান্তৰালকৈ থাকে। গছৰ পাতত ক্লৰ'ফিল বা পত্ৰহৰিত থাকে। ক্লৰ'ফিলে সূৰ্যৰ শক্তি ধৰি ৰাখে। বায়ুত থকা কাৰ্বন ডাই অক্সাইড আৰু শিপাই শুহি লোৱা পানীৰ সহায়ত গছৰ বাবে পাতে খাদ্য তৈয়াৰ কৰে।